আইতা, আৰু এটা সাধু কোৱা না। এতিয়া আৰু সাধু শুনাৰ সময় নাই, মাৰ চাগে ভাত পানী হলে বল ভাত খাগে। আইতা, মোৰ যে ভাল সাধু এটা শুনিবলৈ বৰ মন গৈছে। বৰ আমনি কৰ পাই। এ নহয়, এটা কওক না। তোক মই সাধু কম, কিন্তু মাৰে যদি সাধু কোৱাৰ মাজত ভাত খাবলৈ মাতে আৰু তাৰ পিছৰখিনি কিন্তু মই কালি লৈ ঠিক আছে আইতা। তেনেহলে শুন, তোক আজি মই চিলনীৰ জীয়েকৰ সাধু। চিলনীৰ জীয়েকৰ সাধু? অঁ, চিলনীৰ জীয়েকৰ সাধু কওক। তেনেহলে শুন। এখন দেশত এজন কুমাৰ আছিল। কুমাৰজনৰ নাম আছিল ভীম। ভীম? নৰাম, ক'ৰ পৰা আহিলি? বাহ, ক'ৰ পৰানো আহিবি? পথাৰৰ পৰা হাল বাই ঘৰত সোমাইছোহে মাত্ৰ। তাই কুলখনীয়ে ৰাউচি জুৰিবলৈ আৰম্ভ কৰিলেই নহয়। কিহৰ কাৰণে? পৰহিয়ে পানী থোৱা কলৰ এটা ভাগিল, তাৰপিছত নিবলৈ কৈয়ে আছিল, কিন্তু মইহে নিব পৰা নাই। ধান এইটো নহ'লেও কিবা এটা মূল্য দিব লাগিব দেচোন। ৰাম, তই মোৰ চকুৰে আঁতৰ নে মুম্বাৰৰে আঁতৰ কচোন? তই নিয়া বস্তু তই লৈ যাব লাগিছিল, দিয়া দিয়াবয়ে থাকিব, সেইটো কিবা কথা হ'ল নেকি? হ'লেও ভাল নালাগে দেচোন। হেৰৌ নৰাম, মাটিৰ বস্তু হে খুন্দা খুন্দি লাগিলে ভাগিব দেচোন হে? কিনো ডাঙৰ কথাটো হ'ল? তই ধৰি পাতে মোৰ পৰা মূল্য নিদিয়াকৈ কিবা এটা নিলিয়ে, তাতে তোৰ কি মহাভাৰতখন অসুধ গ'ল কচোন? তই মোক আজি ভাল বচালি, ভগৱানে তোক কৃপা কৰক। কি হ'ল ভীম, মই কিবা নক'বলগীয়া কথা ক'লো নেকি? কি হ'ল তোৰ? ভগৱানৰ কথা নক'বি অ নৰা। কিয়? ভগৱানে মোক কিবা নকৰেও মাহীয়া চকুৰে চায়। তেনেকৈ নক'বি অ ভীম, ঈশ্বৰৰ কৃপাতহে তোৰ ইমান ধনজন হৈছে। ধনজনে সকলো নহয় নহয়। তেনেহ'লে হওঁতে কণাগোখাই তোক সকলো দিছে, নিদিলে কেৱল ল'ৰা পোৱালী এটা। লেকি লেকি ছজনীকৈ ছোৱালী জন্ম দিলে মেলেকীয়ে, তয়ে কৈছোঁ নৰাম, ল'ৰা এটা বাপেকে হ'বলৈ নাপালে মনটো শান্তি লাগে জানো কচোন? কেনেকৈ লাগিব, মৰাৰ পিছত সাৰ শুচি কৰিবলৈকেতো ল'ৰা এটা লাগে। মুখত জুইকুৰা দিবলৈতো ল'ৰা এটা লাগে, লাগে সি কণাই হওক বা খুৰাই হওক। ক'ৰবাত চোৱা মেলা কৰিছনে? কৰিলোঁ তোৰ ঘৰৰ পৰা তোৰ বনাই গলকলৈকে কৰালোঁ। দুলপচতি জেতুকীৰ পৰা তোৰ ভুগিলা বুলিয়েকে কৰালোঁ। বেজ বেজালি গণবেজৰ পৰা তোৰ মায়াগলৈকে কৰালোঁ। সেৱা সৎকাৰ বহুত কৰিলোঁ অ, একো লাভ নহ'ল, একো লাভ নহ'ল। সেইকাৰণে এবাৰ মই বেলেগীক এইবাৰ গা ভাৰি হ'লেই
মই বেলেগে কৈ দিম। লা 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 লাভ নাই, লাভ নাই। কাকা কাকা আধি কাটি মোৰ আগত তোৰ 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 একো লাভ নাই। মোৰ কথাৰ লৰ চৰ নহয়, মোৰ এক কথা। এক কথা এক কথা বুলি যে ভীমৰ বচন মাতি আছে, মোৰ ইচ্ছা অনিচ্ছাৰ কথা নেকি? মই কি কব লাগে? কি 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 কব লাগে? মই কি কব লাগে? কথা কব লাগিছ? একো কব নোৱাৰো। পাৰিব লাগিব। কি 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 কিয় নোৱাৰিবি? ঐ বেলেকি, আমি কেনেকে পাৰো? কি পাৰে কি পাৰে আপোনালোকে কি পাৰে? চাগত দিয়া মাটিখিনি হাতৰ আঙুলিকেইটা বোলাই মনৰ ইচ্ছা মতে যি বলাবলৈ মন যায় বলাব পাৰো। তই কি কি কিয় নোৱাৰিবি? চি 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 হেৰি, আপুনি কি বিধৰ মিধৰ কথাবোৰ কৈছে? কি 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 ক'লো? ভগৱানৰ বস্তু ক'ত আৰু আপোনাৰ চাকখন ক'ত? কি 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 কৰ তই? হা, তোৰ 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 সন্তান জন্ম দিয়াটো ভগৱানৰ নিজান। মোৰ চাকত বস্তু বনোৱাটো ভগৱানৰ নিজান নহয়। হা, ঐ ঐ ঐ কুমাৰক যে তোৰ মাটিৰ পাত্ৰ বনাবলৈ দিলে, তোৰ ব্ৰাহ্মণ আৰু ৰজাক কিয় নিদিলে? কি ওপৰত কৰে নচা কথাবোৰ কৈছে আপুনি? আপোনাৰ লগত তৰ্ক কৰা আৰু সাগৰ সিঁচি মানিক বিচৰা একেই কথা, বুজিছে? যি উপমা দিয়ে দি থাক। এই মই কৈছিলো কিন্তু এইবাৰ এইবাৰ যদি ল'ৰা সন্তান জন্ম দিব নোৱাৰ, মই মই টু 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 কলীয়া পানীত মেলিম। কৈ থলো এই ভীম কাণ্ডই কৈ থৈছো, চিনি পোৱা নাই। কুমাৰৰ কথা শুনি ঘৈণীয়েক মেলেকীয়ে বৰ ভয় খালে। কিন্তু কি দুৰ্কপাল, এইবাৰো কুমাৰণীৰ ছোৱালী এজনীয়ে জন্ম হ'ল। ছোৱালী জন্ম হোৱা দেখি কুমাৰণীৰ ভয়ত অণ্ঠকণ্ঠ শুকাই গ'ল। আৰু কুমাৰণীৰ মাকে ছোৱালীজনী বচাই ৰাখিবলৈ তাইক নৈত উটুৱাই দিবলৈ উপদেশ দিলে। সেই দেখি কুমাৰণীয়ে গিৰিয়ে গৈ পোৱাৰ আগে আগে মনে মনে পাচি এটাত ছোৱালীজনী ভৰাই নৈত উটুৱাই দিলে। এইজনী দেখোন এজনী মানুহৰ ছোৱালী। লক্ষ্মী আহেন চেহেৰাৰ এই সুন্দৰ পানীকেঁচুৱাটি কোন হৃদয়হীনা মাতৃয়ে নৈত উটুৱাই দিব পাৰিলে? এই পানীকেঁচুৱা ছোৱালীটিক এতিয়া মই কি কৰোঁ, ক'ত এৰোঁ? নাই নাই, ছোৱালীজনীক ময়ে তুলি তাইক মানুহ কৰিম। আজিৰ পৰা তাই মোৰ ছোৱালী আৰু তাই হ'ব চিলনীৰ জীয়েক। চিলনীৰ চিলনীৰ জীয়েক
জিয়েকৰ সাধু শিলনি জিয়েকৰ সাধু কুমাৰৰে যি শিলনিয়ে নি তুলিলে অতি যতন কৰি শিলনি জিয়েকৰ সাধু শিলনি জিয়েকৰ সাধু শিলনি জিয়েকৰ সাধু কেঁচুৱাৰে পৰা তুলিলে তালিলেহে তাইৰ নামে দিলে তৰা বনৰ মাজতে তৰা উমলিলেহে নাজানে মানুহৰ কথা গাভৰু হ'ল আজি কণমানি তৰা সদাগৰ তাইৰ দৰা সদাগৰে দেখি শিলনিকে সুধি তৰা কান্দিলে বিয়া পাতি শিলনি জিয়েকৰ সাধু শিলনি জিয়েকৰ সাধু কুমাৰৰে যি শিলনিয়ে নি তুলিলে অতি যতন কৰি শিলনি জিয়েকৰ সাধু শিলনি জিয়েকৰ সাধু শিলনি জিয়েকৰ সাধু কুমাৰৰে যি শিলনিয়ে নি তুলিলে অতি যতন কৰি শিলনি জিয়েকৰ সাধু শিলনি জিয়েকৰ সাধু শিলনি জিয়েকৰ সাধু কেঁচুৱাৰে পৰা তুলিলে তালিলেহে তাইৰ নামে দিলে তৰা বনৰ মাজতে তৰা উমলিলেহে নাজানে মানুহৰ কথা গাভৰু হ'ল আজি কণমানি তৰা সদাগৰ তাইৰ দৰা সদাগৰে দেখি শিলনিকে সুধি তৰা কান্দিলে বিয়া পাতি শিলনি জিয়েকৰ সাধু শিলনি জিয়েকৰ সাধু কুমাৰৰে যি শিলনিয়ে নি তুলিলে অতি যতন কৰি শিলনি জিয়েকৰ সাধু শিলনি জিয়েকৰ সাধু শিলনি জিয়েকৰ সাধু শিলনি জিয়েকৰ সাধু তৰা কি আই মোক এটা কথাই বহুত দিনৰ পৰা খুলি খুলি খাই আছে কি কথা আই তোক এইদৰে অকলে অকলে এৰি থৈ মই দূৰ দূৰণিলৈ গুচি যাওঁ সেই কথা ভাবিলে মোৰ বৰ ভয় লাগি থাকে অ কিয় আই আগতেতো তুমি এনেকৈ ভয় কৰা নাছিলা শুন তৰা তই মোৰ ছোৱালী হ'লেও আচলতে তই মানুহৰহে সঁচ তই বেয়া নাপাবি এই মানুহ জাতিটোৰ কোনো বিশ্বাস নাই নিজকে জীৱশ্ৰেষ্ঠ বুলি ক'লেও সময়ত ইহঁত আটাইতকৈ ইতৰ হৈ পৰে আৰু কোৱা আই ৰৈ গ'লা কিয় শুন হৰিণাৰ মাংসই বৈৰী তেনেকৈ তহঁতৰ ৰূপটোৱে তহঁতৰ বৈৰী সেইকাৰণে দূৰ দূৰণিলৈ গ'লে তোক কোনোবাই কিবা কৰে বুলি মোৰ বৰ চিন্তা লাগি থাকে তোমাৰ কথাটো ঠিকেই আই তুমি নথকা সময়ত মোৰো বৰ ভয় ভয় লাগি থাকে তৰা মই কথা এটা ভাবিছোঁ কি কথা আই তোৰ যদি কিবা কথাত ভয় চয় লাগে হঠাৎ মোক দৰকাৰ হয় তেতিয়াহ'লে তই মোক এই গীতটো গাই মাতিবি কলা
ওচৰে নাওখনি মেলি দিলো চই বান্ধি দুহাতেৰে তুলি ললো বনি কৰে বঠা দালি পূজায়ে যাই নৌকাখনি ভতিয়াই যাই মনৰ নদী পূজায়ে যাই নৌকাখনি ভতিয়াই যাই মনৰ নদী কিহতেনো এৰি থৈ যাওঁ নিজৰে গাঁওখনি উপজা ঘৰখনি বনিজৰে নাওখনি মেলি দিলো চই বান্ধি দুহাতেৰে তুলি ললো বনি কৰে বঠা দালি দেখিলি নে কিয় নাহৰ দক্ষিণফালে এডোখৰ মুকলি ঠাই দেখা গৈছে দেউতা পিছে দেউতা পিছে বুলিলি যে তাৰ পিছফালে এখন ডাঙৰ হাবি আছে হাবি থাকিলেও উপায় নাই বুজিছ নাহৰ এই নাৱৰীয়া কেইটাই নাও বাই বাই ভাগৰি পৰিছে গতিকে ইয়াতে তৌ খুটি মাৰি খোৱা লোৱাৰ কিবা এটা দিহা কৰিবলৈ দে ভাল দেউতা ডুবি বৰ হ'ল ৰঙা বেলি নামঘৰত দবাৰ ধনি ঋণিকিৰিণিকি শুনো আই নামৰ গুণগুণনি তুলুং ভুতুং নৌকাখনি লাগে কিয় খেলি মেলি লাগে কিয় খেলি মেলি ইপাৰো নাই সিপাৰো নাই বুকুতে আমনি দুই নাও দুভৰি বনিজৰে নাওখনি মেলি দিলো চই বান্ধি হাতেৰে তুলি ললো বনি কৰে বঠা দালি নাহৰ সদাগৰ দেউতা তহঁতে ৰন্ধা বঢ়াৰখিনি কৰ হয় দেউতা মই অলপ হাবিৰ মাজৰ পৰা আহোঁ হাবিৰ মাজলৈ অকলে নোযোৱাই ভাল হ'ব নেকি অচিন ঠাই তহঁতে মোৰ কাৰণে চিন্তা কৰিব নালাগে অচিন ঠাইকো আপোন কৰি ল'ব পৰাৰ কাৰণেই আজি মই সদাগৰ
কি ভীষণ গরম, সূর্য দেবতায়ও তাপ বরষিবলে আজিহে পালে নে? কোরবাত অকমান চাহ নেপালে আজি ঘর গে নেপামগে কি জানি। অ সৌজোপা এজোপা প্রকাণ্ড আহত গছ, হ্যাঁ তার ডালপাতে গোটেখন চাহ পেলাই আছে, জির জির বতাহ আছাটিও মারি আছে, তাতে অল্প জিরণি লোক লাগবে। বেলি তুলহিয়ালে পুনের যাত্রা আরম্ভ করব লাগবে, যাও। রক্ষা কি এডাল দেখুন চুলি, কিন্তু ইমান দীঘল চুলি, নিশ্চয় তিরোতা মানুষের চুলি হব, কিন্তু ইমান নির্জন ঠাইত তিরোতা মানুষ আহিল কোরপরা? নিশ্চয় উপর কোনোবা আছে, ইমান বিলাক ডালপাত একোয়ে নেদেখি দেখুন। একবার উপর ডালত দেখুন সেইজনী এজনী গাভরু ছোৱালী। হেরা গাভরুজনী, তুমি দেবতা নে দানবী? কোনোবাই মতা যেন শুনিলো দেখুন, কার মাত এটু? শিলনিয়ার মাতটো এটু নহয়। কোনোবাই তলৰ পৰা মতা যেন পাইছো, শুনিছানে? হেৰা তোমাকে কৈছো, তুমি তললৈ আহাচোন। সৌটো দেখোন গছৰ তলৰ পৰা কিবা এটাই মোকেই মতা যেন লাগিছে, কিনো এইটো? এই ভর দুপুরে এখন তুমি গছর উপর উঠে কি করে আসা? দেখাত দেখুন মোর নিচিনায়, শিলনি আয় কোয়া দরে এয়াই মানুহ নেকি? চাও তললে নামি আহাসুন। সর্বনাশ, ই দেখুন মুখেই মাতিছে। নাই নাই, মই এতিয়া শিলনি আইক মাতিবই লাগিব। গুলতি কলা লরে কি সরে শিলনি ইমান ইনাই বিনাই মোক কিয় মাতিলি? শিলনি আই গছৰ তললৈ চোৱাচোন, সৌটো কি জীৱ? জীৱ কত? ঔ সেইটো দেখোন মানুহ। মানুহ? অঁ, তই ইমান দিনে মানুহ দেখা নাছিলি কাৰণে চিনি পোৱা নাই, তই এই মানুহ জাতিৰেই সঁচ। যিয়ে নহওক আই, মানুহটোৱে অথনিৰ পৰা মোক কিবা কিবি কৈ আছে। হয় নেকি? ৰহ মই তললৈ গৈ আতিগুৰি লৈ আহোঁ। কোন তুমি? কোন? কোনে মাতিছে মোক? মই শিলনিয়ে মাতিছোঁ। তই মানে তুমি? কিন্তু
সিলনি হয় তুমি কেনেকৈ কথা কৈছা? সেইবোৰ বাদ দিয়া, আগতে তুমি মোৰ প্ৰশ্ন উত্তৰ দিয়া। তুমি মোৰ জি কিয় মাতি আছিলা? জি মানে সেই গছৰ ওপৰত বহি থকা ধুনীয়া গাভৰু ছোৱালীজনী তোমাৰে জীয়ৰী? হয়, তাই মোৰেই ছোৱালী। তাইৰ নাম তৰা। তৰা? কিন্তু তাই তোমাৰ জীয়ৰী কেনেকৈ হ'ল? শুনা, মই তাইক নৈত উটি অহাৰ পৰা তুলি আনি ডাঙৰ দীঘল কৰিছোঁ, সেইকাৰণেই তাই মোৰ জী। এতিয়া তুমি কোৱাচোন, তুমি কোন, কি উদ্দেশ্য কৰি এইফালে আহিছা? অঁ শুনা তেন্তে চিলনি আই, মোৰ পৰিচয় শুনা। মই হ'লো সদাগৰ, যথেষ্ট চহকী মানুহ, আৰু মোৰ যথেষ্ট ধন সম্পত্তি আছে। বিভিন্ন ঠাইত বনিজ কৰি এইফালে আহি থাকোঁতে প্ৰচণ্ড ৰ'দত তিষ্ঠিব নোৱাৰি জিৰণি লওঁ বুলি এই গছজোপাৰ তলতে অলপ শুইছিলোঁ। এনেতে তোমাৰ জীয়ৰীৰ মূৰৰ পৰা এডাল দীঘল প্ৰকাণ্ড চুলি মোৰ গাতে পৰিল। ওপৰলৈ কিনো আছে বুলি চাই পঠিয়াওঁতে তোমাৰ জীয়ৰীত দেখিলোঁ। সেইটো বাৰু বুজিলোঁ, কিন্তু সদাগৰ, তুমি মোৰ জীক কিয় মাতি আছিলা? শুনাছিলোঁ নিয়াই, তোমাৰ জীয়ৰীৰ অপৰূপ সৌন্দৰ্যই মোক খন্তেকতে মুগ্ধ কৰি পেলাইছিল, আৰু সেইবাবে তেওঁৰ লগত পৰিচয় হ'বলৈহে মই মাতি পঠিয়াইছিলোঁ। কিন্তু কিন্তু কি ৰৈ গ'লা যে, খোৱা। শুনাছিলোঁ নিয়াই, মোৰ বৰ্তমান সাতজনী ঘৈণী আছে, তুমি যদি সেইবোৰ আপত্তি নকৰি তৰাক মোৰ লগত বিয়া দিয়া, তেতিয়াহ'লে মই তোমাক কথা দিছোঁ, তাইক মই সুখে সন্তোষেৰে ৰাখিম, তাইক মই কোনোদিন দুখ কষ্ট নিদিম, সেয়াই মোৰ কথা। এতিয়া যি কৰা সকলো তোমাৰ ওপৰতেই। তাৰপিছত চিলনীয়ে কি কৰিলে? তাৰপাছত চিলনীয়ে বহুত ভাবি চিন্তি তৰাক সদাগৰলৈ বিয়া দিবলৈ ঠিক কৰিলে, আৰু সদাগৰেও তৰাক বিয়া কৰাই ঘৰলৈ লৈ আহিলে। ইমান উত্তাল হ'ব নালাগে, সদাগৰ দেউতাই বেপাৰ কৰি সুকলমে ঘূৰি আহিছে, মই আগতীয়াকৈ তোমালোকক বেলেগ এটা বতৰা দিবলৈহে আহিলো। সেইবোৰৰ হিচাপ পাছতো হ'ব, মই অহাৰ কাৰণটো বেলেগ। কি? নকইনা আহিছে। নকইনা ক'ৰ হ'ব, ঘৰৰে আকৌ। ঘৰৰ? অঁ, বেপাৰৰ পৰা উভতি অহাৰ পৰত সদাগৰ দেউতাই এগৰাকী অত্যন্ত ৰূপৱতী কন্যাক বিয়া কৰাই আনিছে। তেওঁ ৰূপেই চা মানে গুণেই চাবা, একেবাৰে যেন সৰগৰ অপেশ্বৰীয়ে। এই হ'ল তৰা। তহঁতবিলাক যেনেকৈ মোৰ ঘৈণী, এইও মোৰ ঘৈণী, গতিকে তহঁত সকলোৱে সমিলমিলেৰে থাকিবি। তৰা, এই হ'ল বতাহী, মোৰ প্ৰথম ঘৈণী, আৰু এয়া হ'ল দুবৰী, মোৰ দ্বিতীয় ঘৈণী। দুবৰী, বাকী কেইজনী ক'লৈ গ'ল? মই মাতিছিলোঁ বুলি কৈছিল নে নাই? কৈছিলোঁ বঙহৰ দেউ, সিহঁতে নিজৰ নিজৰ কেঁচুৱাৰ জঞ্জাল মাৰি আছে বঙহৰ দেউ। কি? মই আদেশ কৰাৰ পিছতো সিহঁতে সময় উলিয়াব নোৱাৰিলেনে? ঠিক আছে, ইয়াৰ ব্যৱস্থা মই পিছত কৰিম। অঁ, এতিয়া শুন। কওক বঙহৰ দেউ। এই তৰাক তহঁতে নিজৰ সৰু ভনী বুলি ভাবিবি, আৰু তৰা, তয়ো ইহঁতক
নিজৰ বাই বুলি ভাবিবি, বুঝিলি নহয়? এতিয়া তহত যা। নাহৰ, তই কাঞ্চনাক মই মতা বুলি কবি গৈছোন? প্ৰণাম বঙহৰদেউ, আপুনি বোলে মোক মতাইছিল? মই আদেশ দিয়াৰ পিছতো তই ইমান বিলম্ব কৰিলি কিয়? বঙহৰদেউ, এই অভাগে আপোনাৰ আৰু ন ছোৱালীৰ কাৰণে চাউল মুঠিৰ দিহা কৰিছিলোঁ। হয় নেকি? শুনাচোন তেনেহ'লে, আজিৰ চাউল মুঠিত তই কি কি জুতি লগাইছ শুনো। দুখ নধৰিব বঙহৰদেউ, আপুনিও আজি বনিজৰ পৰা আহিছে, তাতে আকৌ ন ছোৱালীও ঘৰ সোমাইছে। ভাবিলোঁ। কি ভাবিলি? আজিৰ সাজটো যেন তেন হ'লে ভাল নহ'ব, সেইবাবেহে। সেইবাবে আৰু কি? হেৰ, সোনকালে কচোন কি কি ৰান্ধিলি? বঙহৰদেউ, পৰহিয়ে ৰাতিৰামে কলপাতত বন্ধা হৰিণাৰ মাংস লৈ আহিছিল, তাৰে পিছঠেঙৰ পীৰা এটা শুকান থেকেৰাৰ লগত ধান খেৰৰ জুইত পুৰিছো। কি? শুনি একেবাৰে মোৰ জীৱৰ পানী পৰি গৈছে। কচোন আৰু কি কি ৰান্ধিলি? আজি ৰাতিপুৱা মলুকাই টুকুৰি জঁপিয়াই থকা কাৱৈ মাছ দি থৈ গৈছিল, তাৰে একুৰি ঢেকীয়া শাকৰ লগত নেমু টেঙা দিও ৰান্ধিছো। কি? আৰু আপুনি ভাল পায় কাৰণে মাটিমাহৰ লগত পাতিহাঁহৰ মঙহো ৰান্ধিছো। হয় নেকি? তেনেহ'লে আৰু পলম কৰাৰ কি প্ৰয়োজন? বল, ইফালে মোৰ ভোকত পেটটোৱে পাক মাৰি ধৰিছে, সকলোৱে আজি এসাঁজ সুখেৰে খাই লওঁ বল। বতাহী বাইদেউ, হা, কি কৰি আছেনো? কিনো কৰিবি অ, ভাতকেইটা খাই পেলাই অলপ পাতিত পৰিম বুলি ভাবিছিলোঁ। কিনো কৰিবি অ, সেই শাসিনীজনী অহাৰ পৰা পাতিখনো যেন একেবাৰে শিলৰ দৰে হৈ পৰিছে। এ নক'ব আৰু বাইদেউ, এই জখিনীজনীয়ে আমাৰ বুকুত জুই দিবলৈহে আহিলে। আপুনিতো চিন্তাত শুব নোৱাৰা হৈছে, আৰু মোৰতো পেটলৈকে ভাত নোযোৱা হৈছে। হয়নে দুব? হয়তো নাকো। পিছে দুবৰী, আমাৰে এনেকুৱা হৈছেনে নে বাকী কেইজনীৰো হৈছে? হৈছে বাইদেউ, সকলোৰে একে অৱস্থা। যমুনা, কাঞ্চন, মেনকা, পদুমী, সকলোৰে একে অৱস্থা। আজিকালি সকলোৰে গাবোৰ কিবা ইচ্ছাত বিচাত কৰি থকা হ'ল। হয়নে দুবৰী? অ তো, কাঞ্চনীটো মোক সদায় কৈ আছে বোলে দুবৰী বাইদেউ সোনকালে কিবা এটা হেষ্ট নেষ্ট কৰা ভাল হ'ব। হেৰা, তাই ঠিকেই কৈছে, সেইজনী শাসিনীয়ে আহি আমাৰ সুখৰ বৰঘৰত ৰাজধানীৰ দৰে থাকিব, আৰু আমি বাকী কেইজনীয়েহে বান্দীৰ দৰে থাকিব লাগিব। এইটো জানো হ'ব পাৰে দুবৰী। পিছে বাইদেউ, আমিনো কি কৰিম? কিনো কৰিবি? পিছে মই এটা উপায় ভাবি থৈছো, তুমি বা কি কোৱা? উপায় ভাবিছ? কিনো উপায় ভাবিছ? তুমি বাৰু এটা কথা মন কৰিছানে? কি কথা দুবৰী? তৰা মানে আমাৰ এই চিলনী জীয়েকৰ হাতযোৰ একেবাৰে মাখনৰ দৰে কোমল, যেন চুলেই গাখীৰৰ ফেনৰ দৰে জয়হে পৰিব। কথাটোতো ঠিকেই, পিছে তাৰ পৰানো কি হ'ব? বুজা নাই, আচলতে তাই জীৱনত কোনো কামেই কৰি পোৱা নাই, নহ'লেনো তিৰোতা মানুহে কৰা কামবোৰ কৰিলে তাইৰ হাতৰ অৱস্থা তেনে হৈ থাকেনে? এৰা, কথাটোতো ঠিকেই, পিছে তাৰ পৰানো আমাৰ কি হ'ব? বাইদেউ, মই সুতপোচ কৰি গম পাইছো তাই অন্য কাম নালাগে, ভাতেই বনাব নাজানে। তেনেহ'লে? তেনেহ'লে আৰু কি, এদিন আমি আটাই মিলি তাইক ভাত আঞ্জা বনাবলৈ কওঁ, আৰু তাই যেতিয়া ভাত আঞ্জা বনাব নোৱাৰিব, আচল কথাটোতো আমাৰ গিৰিহঁতে গম পাবই। তাই যদি ভাত ৰান্ধিব জানেই, পিছে আমাকহে কোৱা নাই? বাইদেউ, তাৰ কাৰণেও মই অন্য এটা উপায় উলিয়াই থৈছো নহয়। কি উপায়নো উলিয়ালা তুমি? সেইটো মই সময়ত ক'ম। পিছে এতিয়া বলা, আমি
আটাই মিলি তাই ভাত আঞ্জা বনাবলে কমগে। বলা বলা এতিয়া কি হব? মইতো জীবনত কেতিয়াও রাঁধি পোৱা নাই। আকৌ নাৰান্ধিলেও বঙহৰ দেৱে কথাটো গম পাব। তেওঁ লঘোণে থাকিব লাগিলে মই ৰৌ ৰৌ নৰকত পৰিম। নাই নাই, মই এতিয়াই চিলনী আইক মাতিম। ইমান আতুৰ হৈ মাতিলে মই নাহি পাৰোঁনে? কচোন, মোক কিয় মাতিছিলি? আই, মই বৰ বিপদত পৰিছোঁ। কি বিপদত পৰিছ? মোক খুলি কচোন। বাইদেউহঁতে মোক ভাত ৰান্ধিবলৈ দিছে। বাইদেউহঁতে মানে তোৰ সতিনীহঁতে? হয় আই। বুজিলোঁ, মই যিটো ভয় কৰিছিলোঁ সেইটোৱে হ'ল। ঠিক আছে, ময়ো ইয়াৰ যথাযথ উত্তৰ দিব লাগিব। কি হ'ল আই, তুমি একো নক'লা যে? শুন তৰা, তই একো চিন্তা নকৰিবি। কেনেকৈ ৰান্ধিব লাগে মই কৈ দিছোঁ। শুন, এটা চৰুত অলপ পানী দি তাতে অলপ চাউল দিবি, আৰু আন এচৰু পানীত এডাল শাক দি চৰু দুটাৰ তলত কাঠখৰি দুডাল দি তই আখলঘৰৰ পৰা ওলাই আহিবি, আৰু দেখিবি চৰুত অক্ষয় ভাত আৰু আঞ্জা হৈ আছে। বুজিলিনে? বুজিলো আই। তেনেহ'লে মই এতিয়া যাওঁ, তই মই কোৱাৰ দৰে কৰিবি। হ'ব আই, মই তেনেকৈয়ে কৰিম। মেনকা, থালখন ভালকে পাত। পাতিছো বাইদেউ। কাঞ্চন, যমুনা, তহঁতে কথাবোৰ মনত ৰাখিছ নহয়? ৰাখিছো বাইদেউ। তৰাই লাগিলে যিমানে ভাত আঞ্জা নিদিয়ক, সকলো কাঁহীৰ তলৰ গাঁতলৈকেহে যাব। পিছে বতাহী বাইদেউ, এই কমলাজনী দেখোন দেখা শুনা নাই। পিছত আহি নজনা নুশুনাকৈ আমাৰ গোটেই ফন্দি উদঙাই নিদিয়েতো। সেইটোৱেইতো চিন্তা হ'ল। আজিনো বঙহৰ দেৱে তাইক কিয় ওচৰত ৰাখি থৈছে সেইটোহে বুজি নাপালোঁ। হ'ব দিয়ক বাইদেউ, কমলাক আমাৰ ফন্দিৰ ভুভা দিব নালাগে। আমি কেইজনীয়ে মিলি তৰাক যিটোহে শিক্ষা দিম তাইৰ কঁকাল তাতেই বিকা হ'ব। চিলনী আই,
তুমি মোক আজি রক্ষা করিলা। বাইদেউ, মই বাৰু ভাত নিদিয়াকৈ গুচি গলো নেকি? ভাত নিদিয়া নহয় তৰা, ইমান যে ভোক লাগিছিল আঞ্জা দিয়াৰ আগতে ভাত খাই শেষ কৰিলো। শেষ কৰিলো হয় দুপৰি, পিছে পেটৰ চুক এটাই নভৰিল। তোৰ ভৰিল নে? একেবাৰে ভৰা নাই। অকল তোমালোকৰে নহয় বাইদেউ, মোৰো ভৰা নাই। হেৰ, ব্ৰজপাত পৰাৰ দৰে কি চাই আছ? সোনকালে ভাত আনগৈ যা। বাইদেউ ভাল হৈছে। দুপৰি ভুল আমাৰেই, পেটত ভোক থাকিলেও সেই ডাইনীজনীয়ে বনোৱা ভাত আঞ্জা আমি খাব নালাগিছিল। কথাটো বাৰু হয় বাইদেউ, এইবাৰ পিছে আমি হাৰিলোঁ, কিন্তু এইবাৰ নতুনকৈ মই যি ফন্দি পাতিছোঁ নক'ব আৰু বাইদেউ, এইবাৰ তাই কৰিব নোৱাৰাটো খাটাং। Sonic।
আই তৰা, মোক কিয় মাতিলি? সতিনীহঁতে আকৌ কিবা কাম কৰিবলৈ দিছে নেকি? আই, বাইদেউহঁতে আজি মোক গৰু গোহালিটো অঁতাবলৈ দিছে। মই এতিয়া কি কৰোঁ আই? গোহালিটো কেনেকৈ অঁতাম তাকে সুধিবলৈকে তোমাক মাতিছোঁ আই। তই চিন্তা কৰিব নালাগে, বাঁহনিটোৰ কাঠি এডাল লৈ গোহালিটোৰ ইফাললৈ বোলাই যাবি, দেখিবি গোহালিটো চিকুণ হৈ পৰিছে। তেনেকৈ কৰিলেই গোহালিটো চিকুণ হৈ যাবনে আই? তই সেইবোৰ চিন্তা কৰিবৰ দৰকাৰ নাই, মই যেনেকৈ কৈছোঁ তেনেকৈ কৰিবি। মই এতিয়া যাওঁ। কিমতে ভকতি কৰিবো তোমাক দেউতা? এই গুৰগুৰিটোৰ ৰং কথাটো নুমালে হবলে অ, জ্বলাই দে। সদাগৰ দেউতা, মই নতুন অঙঠা এটা আনিছিলোঁৱেই, ৰ'ব জ্বলাই দিছোঁ। এ ল, নাহৰ। সদাগৰ দেউতা, সেই আমাৰ গোহালিটো আজি কোনে উটাইছিলো? অ, পু মাৰি ভাত খাব পৰাকৈ চিকুণাই থোৱা গোহালিটো তেন্তে দেউতা ঈশ্বৰৰ চকুত পৰিলে। কিয়নো নপৰিব, আমাৰ সেই গঁৰাজৰে চকুত পৰিছে যেতিয়া দেউতা ঈশ্বৰনো চকুত নপৰিবনে? হেৰ, তই মই সোধা প্ৰশ্নটোৰ উত্তৰ নিদি কি আংবাংখন আৰম্ভ কৰিছ? সেইটো আৰু সুধিব লগা কথা নে দেউতা? আপুনি মন কৰক, আজি অতদিনে সাতজনী আয়ে এনেদৰে জানো গোহালি চফা কৰি ৰাখিব জানিছিল? তই আকৌ পাক লগাই কথা ক'বলৈ আৰম্ভ কৰিলি। হেৰ, পোনপটীয়াকৈ কচোন। পোনপটীয়াকৈ কৈছোঁ দেউতা, আগৰ সাধুগৰাকীয়ে আইদেউক বাদ দিলে ঘৰখনতনো আৰু তিৰোতা মানুহ বেলেগ কোন আছে? অ, তাৰমানে তৰা? দেউতাই একেবাৰে আচলতে ধৰিছে। তই এটা কাম কৰচোন। সদাগৰ দেউতা, এই ইহঁত কেইজনীক মই মতা বুলি কৈ যা। হ'ব দেউতা। আপুনি বোলে আমাক মাতিছিল? অঁ, মাতিছিলোঁ। মই মন কৰিছোঁ তহঁত আটাইকেইজনী আজি কেইদিনমানৰ পৰা মোৰ পৰা অলপ নিলগে থাকিবলৈ লৈছোঁ। কিয়? সেইটো কথা আমাক নুসুধাই ভাল হ'ব নেকি? শুন দুবৰি, তহঁতক মই ইয়ালৈ যুক্তি তৰ্কৰ পাতনি মেলিবলৈ মতা নাই। আজি কিমান তাৰিখ তহঁতৰ মনত আছেনে? মেনকা, কচোন। বছৰেকৰ বিহুটো যে আহি পালেহি, তহঁতে খবৰ ৰাখিছনে? খবৰ আছে, কিয় নাথাকিব? পিছে আজি হঠাৎ যে বিহুৰ কথা মনত পৰিল? শুন, তহঁতে মই বিহুত পিন্ধিবলৈ চুৰিয়া, গামোচা আৰু চোলা ববি, আৰু তহঁত কিজনীৰ ভিতৰত কোনে কিমান ভাল কাপোৰ বৈছ মই চাম। বুজিলি হওক? কি হলো তোৰ মুখৰ পৰা দেখোন এইকেইদিন হাঁহি নুগুচাই হলো কাঞ্চন? বাইদেউ, আপোনাৰো যে কথা আৰু, আপোনাৰ চাগে হাঁহি ওলোৱাই নাই। পিছে কথা এটা গম পাইছেনে নাই বাইদেউ? কি কথা? এইবাৰ হাইঠা মাটিত পৰিল। কি হাইঠা মাটিত পৰা কথা কলিও কাঞ্চন? এ বাইদেউ, আপুনিও একো নাজানে দিয়ক, এই তৰাৰ কথা কৈছো আকৌ।
তাই আকৌ কি কৰিলে? এইবাৰহে তাই লাজত পৰিব। তাই যে বোৱা কটাৰ কাম নাজানে সেইটো একেবাৰে ধৰো। মই সেইবোৰ বিশ্বাস নকৰোঁ দেই। তাই দেখাতহে নিৰিখ নিপানী, আচলতে তাই তলে পুতল। আগৰ কেইবাৰ দেখা নাই, ওলোটাই আমি লাজত পৰিলোঁ। আগৰ কথা বাদ দিয়ক বাইদেউ, এইবাৰ আপুনি চাই থাকক, তাই তল পৰিবই পৰিব। মোৰ মনে নধৰে দেই বাইদেউ। তাই যদি বোৱা কটাৰ কাম জানিলেহেঁতেন, সৌ বাইদেউৰ পিছফালে আমন জুমনকৈ বহি নাথাকিলহেঁতেন। হয়তো কথাটো মই এতিয়াহে মন কৰিছোঁ, এইকেইদিনটো তাই সদায় মন মাৰি মাৰি তাত বহি আছিলে। তই ঠিকেই কৈছ বুইছ, এইবাৰহে বনৰ ৰজা ফান্দত পৰিল। এহ, মোৰ গাটো একেবাৰে ইচ্ছাতি বিচাতি কৰিছে জাননে। ৰচোন, মই পতাহী বাইদেউক খবৰটো দিয়া হওঁ। বিহুলৈ আৰু বেছিদিন নাই, বাইদেউহঁতে বিধে বিধে কাপোৰ আৰম্ভ কৰিলে, মই কি কৰিম? এইবাৰ বঙহৰ দেৱে নিজে কাপোৰ ববলৈ কৈছে, মই যদি দিব নোৱাৰো লাজত নপৰিম নে? তেতিয়া বাৰু তেখেতে মোক মৰম নকৰা হ'ব নেকি? তেখেতৰ মৰম নাপালে মই কেনেকৈ জীয়াই থাকিম? সেয়া কমলা বাইদেৱে তাঁতৰ শালত বহি নাম গাইছে। কমলা বাইদেউ সৰু কাৰণে মোলৈ মৰমটো আছে, কিন্তু ডাঙৰ কেইজনীৰ ভয়ত একো ক'ব নোৱাৰে। নাই নাই, মই আৰু পলম কৰা উচিত নহ'ব। মই আই চিলনীক মতাই ভাল হ'ব। হ'ল তৰা, এইবাৰ সতিনীহঁতে নতুনকৈ কি ফন্দি পাতিছে? নহয় আই, এইবাৰ বাইদেউসকলে একো কৰা নাই। তেনেহ'লে জোঁৱাই তোৰ প্ৰতি জোঁৱাইৰ মৰম চেনেহ শেষ হ'লেই নে? সেইটো নহয় আই। তেনেহ'লে কোন? জোঁৱাই জোঁৱাইও তোৰ লগত শত্ৰুতা আৰম্ভ কৰিলে নে? কোনো কথা নহয়, বছেৰেকৰ বিহুটো পালেহি নহয়, গিৰিহঁতে আমাৰ আটাইকেইজনীকে কাপোৰ ববলৈ আদেশ দিছে। সতিনীহঁতে ইতিমধ্যে কাপোৰ বৈ অটালেই, মইহে কি কৰোঁ কি নকৰোঁ ভাবি পাৰ নোপোৱা হৈছোঁ। সেইটো কথাতেনো ইমান চিন্তা কৰিব লাগেনে? তই এটা কাম কৰ, দুটা বাঁহৰ চুঙাত এজোলোকাকৈ কপাহ ভৰাই চুঙাকেইটাত সোপা দি থৈ দিবি। বিহুৰ দিনা যেতিয়া গিৰিয়েৰে কাপোৰ বিচাৰিব, তেতিয়া চুঙা দুটা আনি গিৰিয়েৰৰ হাতত দিবি। তেতিয়া কি হ'ব আই? তেতিয়া কি হ'ব, সেইদিনা দেখিবিয়ে নহয়, মোৰ ওপৰত ভৰসা ৰাখ। গিৰিয়েৰৰ তোৰ প্ৰতি মৰম কমি নাযায়, বাঢ়িবহে, বুজিলি নহয়? সুন্দৰ হৈছে দুবৰি, তই কি আনিছ চাওঁ। বঙহৰ দিয়ক, এয়া মোৰ পিনৰ পৰা আপোনালৈ বিহু কাপোৰ। তোৰখিনিও দেখোন ভালেই লাগিছে। তৰা চাওঁচোন, তই কি আনিছ চাওঁ, লয়া। লয়াচোন চাওঁ।
তই কি আনিছ? মই কি কৈছো শুনিছনে নাই? ভঙহৰ দেউ, মই আপোনাক ইয়াৰ বাদে আন একো দিব নোৱাৰো। শুন, এইবিলাক মোক নালাগে, মোক কাপোৰ লাগে। কাপোৰ ক'ত? ইষ্টৰা, তুমি এইবোৰ কি কৰিলা? বছৰেকৰ বিহুৰ দিনা গিৰিহঁতলৈ কাপোৰ এসাঁজ দিব নোৱাৰিলা? তিৰোতা হৈ বিহুৰ দিনা গিৰিহঁতক কাপোৰ এসাঁজ দিব নোৱাৰিলে জনমটোৱে ঠিক। তুমি যদি কাপোৰ বব নাজানা আমাক কোৱা হলে হয়, বৈ দিলোহেঁতেন নহয়, নহয়নে? তহঁতবিলাক মনে মনে থাক। তৰা, মোক এইবোৰ নালাগে, মোক কাপোৰ লাগে। বঙহৰ দেউ, এবাৰ চুঙাকেইটা চাওকচোন, ইয়াৰ ভিতৰতে বিহুৰ কাপোৰ আছে। চাওঁচোন দে। অঁ, হয়তো আকৌ। সেইখন দেখোন চুৰিয়া, আৰু এইখন গামোচা। সেইটোত কি আছে চাওঁ? সেইটো দেখোন পাটৰ চোলা, এইখন চেলেং কাপোৰ। ঐ, এয়া চা, দেখিলি? তহঁত হাতুজনীয়ে বৈ দিয়া কাপোৰ চা, আৰু তৰাই বৈ দিয়া কাপোৰ চা। তহঁতৰ এইবিলাক কাপোৰ নে সূতা কানি? হা, এইবিলাক পিন্ধাতকৈ কাটি কুটি পেলাই দিয়াই ভাল, বুজিছ? তাৰপিছতে আইতা কি হ'ল? তাৰপিছত সতিনীহঁতে গম পালে যে এজনী চিলনী আহি তৰাক এনেদৰে বুদ্ধিবোৰ দি থৈ যায়, আৰু সেইকাৰণে তেতিয়া সিহঁতে সেই চিলনীজনী মাৰিবলৈ বুদ্ধি ভাবিবলৈ ধৰিলে। দুবৰি বাইদেউ, কি হ'ল? কি হ'ল জানেনে নাই? কিন্তু চিলনীক মৰাৰ কোনো সুংসূত্ৰকে নেপালে। তৰা, কি ভাবি আছা? একো ভবা নাই কমলা বাইদেউ। তাৰ পাছত তৰাই মাকক কতবাৰ ইনাই বিনাই মাতিলে, কিন্তু মাক আৰু ক'ৰ পৰা আহিব? পাগলতি কলা পাগতে পা।
এনেকৈয়ে কিছুদিন চলি গ'ল। তাৰ পাছত সদাগৰে পুনৰ বেপাৰ কৰিবলৈ ওলাল। শুনক, বেপাৰৰ পৰা মই ঘূৰি আহোঁতে কিমান দিন লাগে কোনো ঠিক নাই। গতিকে এইকেইদিনত যাতে তহঁতৰ কোনেও তৰাক কোনো কথাত দুখ নিদিয়। বঙহৰদে কথাষাৰ কৈ আমাক দুখহে দিলে। পতাহী বাইদেৱে ঠিকেই কৈছে, আমিনো তৰাক কোনদিনা দুখ দিবলৈ। তই মনে মনে থাক দুবৰি। ইমান দিনে মই তহঁতৰ লগত সংসাৰ কৰি তহঁতক হাৰে হিমজুৱে চিনি পাই গৈছো। মুঠতে তহঁতক কৈ থলো, ঘূৰি আহি যদি মই শুনো যে তহঁতে কোনো কথাত তৰাক দুখ দিছ, তেতিয়াহ'লে কিন্তু তহঁত গোটেইকেইজনীকে কাটি টুকুৰা টুকুৰ কৰিম। মই আহিছো। বাইদেউ শুনিলা, এই বেটীয়ে বঙহৰ দেউৰ মন এনেকৈ মুহিলে যেন বঙহৰ দেউৱে আমাক চকুৰ কোটা দাঁতৰ শালহেন দেখা পোৱা হ'ল। চাই থাক কাঞ্চন, তাইক তৰাক যদি মই এবাৰ শাস্তি দিব নোৱাৰো নহয়, মোৰ নাম বতাহী নহয়। বাইদেউ কথা এটা গম পাইছেনে নাই? কি কথা মেনকা? আমাৰ নদীৰ ঘাটত মোৰ দেউতাই নাও বান্ধিছেহি নহয়। তাৰ নাওত যে কিমান বস্তু, গামখাৰু, সেন্দুৰ, থুৰিয়া, মণি, তোমাৰ যে দেখিলে চকুত থৰে হৈ যাব। হয়নে? হয় বাইদেউ, যমুনা আৰু মই নিজ চকুৰে চাই আহিছোঁ। কোনটো লওঁ কোনটো নলওঁ লাগে দেখিলে। চে, মুদৈয়ে বৰ বেয়া সময়ত বেহা বেপাৰ কৰিব আহিল নহয়। কিয়, কি হ'ল বাইদেউ? হেৰৌ, গিৰিহঁত ঘৰত নাই, ধনবিধনো ক'ত পাবি? বৰপেৰাৰ কাঠি কোঠা আকৌ সেই জখিনীজনীৰ হাততহে দি থৈ গৈছে। ইচ বতাহী বাইদেউ, তুমিও যে বৰ নিমাখিতজনী হৈ আছা দেই। কিয়নো ক'লি আকৌ? আমি হ'বলে ধনবিদ দি বস্তু কিনিবলৈ যাম। তেতিয়াহ'লে তোক মুদৈয়ে সেই মুখখন চাই বস্তু দিব। মোৰ মুখ চাই নিদিয়ে হয়, কিন্তু তৰাৰ মুখ চাইতো দিব। তৰাৰ মুখ চাই দিব? কি হয় বুজি পোৱা নাই। মই এডাল কাৰেৰে দুটা চৰাই মৰাৰ বুদ্ধি কৰি থৈ আহিছো। তই কি কৈছ, ভাঙি পাতি নকওঁ কিয় মেনকা? আমি তৰাক ভুলাই মেলি নি বস্তু চোৱাৰ চলেৰে নাৱত তুলি দিমগৈ, আৰু মুদৈ চেক বুজি নাও মেলি দিব। আৰু তাই নাৱত উঠি কোনোবা ধুবুৰী পাবগৈ। নাহৰ সদাগৰ দেউতা, এই আমি বাৰু ঘৰলৈ কিমান দিনৰ মূৰত উভতিছো? এই ভাল কথা কৈছে দেউতা, বেপাৰত গ'লে দেখোন আপোনাৰ দিন বাৰ মাহৰ কোনো হিচাপেই নাথাকে। কিয় ক'লিনো? আপোনাৰ কথাটোকে মন কৰকচোন, আজি আমি পুৰা দহ মাহৰ মূৰৰ কথাই ঘৰলৈ উভতিছো। কি, দহ মাহ? ইমান দিনে সেই শাকিনী কেইজনী মোৰ তৰাক জীয়াই ৰাখিছেনে বাৰু? এষাৰ কথা আছে নহয় দেউতা, বোলে ৰাখে হৰি মাৰে কোনে, মাৰে হৰি ৰাখে কোনে, সেই হৰিয়েই ৰাখিব আৰু। সদাগৰ দেউতা, কোনোবা তিৰোতা মানুহে বিনাই থকা যেন লাগিছে। হয় দেউতা, কোনোবা তিৰোতা মানুহ এজনে পাৰ বহি বিনাই আছে। এৰা, সেই মানুহজনী বৰ দুখত পৰিছে যেন পাইছো, বুজিছো। এটা কাম কৰ। কি দেউতা? নাওখন ঘাটলৈ চপাই দে আৰু তই গৈ বুজ লৈ আগৈ কি হৈছে। ভাল দেউতা, ঐ নাও কাষলৈ চপাই দে। মুদৈয়ে মোক
হেৰা মানুহজনী, তোমাৰ কি হৈছে? তুমি এনেদৰে কিয় বিনাই আছা? চাওঁ মই কি কৈছো শুনিছানে নাই? তুমি চিন্তা কৰিব নালাগে, আমাৰ সদাগৰ দেউতা বৰ দয়ালু পুৰুষ, তোমাৰ দুখ তেওঁ নিশ্চয় নিবাৰণ কৰিব। কোনো লাভ নাই, মোৰ চেনেহৰ চিলনী আইজনীয়ে নাথাকিল যেতিয়া, মোৰ দুখ বুজোতা আৰু এই পৃথিৱীত কোনো নাই। তোমাৰ মাতটো বৰ চিনাকি চিনাকি যেন লাগিছে, এবাৰ ঘূৰি চোৱাচোন। হৰি হৰি, এয়া কি তৰা আইদেউ? বুজিলোঁ, ৰাখে হৰি মাৰে কোনে, মই এতিয়াই সদাগৰ দেউতাক বাতৰি দিওঁগৈ। তৰা, সদাগৰ দেউতা, তুমি তৰা, নেকাটিব তৰা, তৰা মই গোটেই কেইজনীক মই কাটি নেখালিব, কিয় দুখ কৰিছে নেখালিব, বলে এতিয়াহে ভাল লাগিছে আইতা। লাগিবতো, তাৰ পিছত শুন, সদাগৰে কিন্তু তৰাক দেখা দেখিকৈ ঘৰলৈ আনিব নোখোজিলে, আৰু সেইকাৰণে ডাঙৰ পেৰা এটাত ভৰাই তৰাক ঘৰলৈ লৈ আহিল। পিছৰ পৰা মনে মনে ভাবিবলৈ ধৰিলে, এই তৰাৰ সতিনীয়েকহঁতক কেনেকৈ শাস্তি দিব পাৰি। তহঁত আটাইকেইজনীয়া, মই এই এমাহে বিভিন্ন ঠাইত বনিচ কৰি তহঁতলৈ বহুত কিবা কিবি আনিছো। তহঁত আটাইকেইজনীকে মই দেখিছোঁ, কিন্তু তহঁতৰ মাজত যে তৰা নাই। মাত মাত, তাইকো মাত। কি হ'ল, তহঁতে দেখোন থেৰুগেৰুখন কৰিছ? তাই নাই নহয় বঙহৰ দেউ। নাই, ক'লৈ গ'ল? আজি ভালেমান দিনেই হ'ল তাই মাকৰ ঘৰলৈ গৈছে। মাকৰ ঘৰলৈ গৈছে হয় নেকি কমলা? হয় হয় বঙহৰ দেউ, আমি আটাইকেইজনীয়ে তাইক যাবলৈ বাধা দিলো, কিন্তু তাই আমাৰ হাক বচন অকণো নুশুনিলে, নহয়নে কাঞ্চন? হয় বঙহৰ দেউ, বাইদেউ ঠিকেই কৈছে, কিন্তু সেইদিনাৰ পৰা ধৰি তাই উভতিয়ে অহা নাই। তহঁতে সঁচা কথা কৈছনে? মই আকৌ ভাবিছিলো তহঁতে তাইক কিবা কৰিলি। নাই নাই, আমি লগতে কিটো কৰিবলৈ যাম? অহতো আমি আকৌ কিয় মিছা মাতিম? ঐ, তোমালোকে মুখেৰে একো নামাতা কিয়? ৰ ৰ ৰ ৰ, তহঁতবিলাকে যে সঁচা কথা কৈছ তাৰ প্ৰমাণ দিব লাগিব। তাৰ মানে? নাহৰ নাহৰ, আহিছো দেউতা। এইফালা সদাগৰ দেউতা, তোক যে গাঁতটো খান্দিবলৈ কৈছিলো খান্দিলি? হয় দেউতা, খান্দিলো, ইমান দকৈ খান্দিছো যে হাতীও তল যাব দেউতা। আৰু জেং জোঁথৰবিলাক তলত দিলি? হয় দেউতা, বাঁহৰ জেং জোঁথৰ কুকুৰা কাইটাটো দিছোঁৱেই, লগতে এশডালমান বিষ থকা সাপো দেউতা মেলি দিছো।
আর লগতে দেউতা আপনি কোয়ার দরে গাতর ইমুরর পড়া হিমুরলৈ এডাল ফিট ফিটিয়াক হুতা বানি দিছো। ঠিক আছে তো যা। হব দেউতা। তহাত বিলাকে শুনিলি হক, গাতর উপরে দি থাকা সুতা ডালেদি তহত এজনী এজনীকে পার হয়ে যাব লাগিব। আর যিয়েই সেই সুতাডালের উপর পার হয়ে যাব পারিবি তাইকেই মই নির্দোষী বলে জানি। অগ্নি পরীক্ষা। আহিবলে কইছো নাই, আহ। বতাহী, ডাঙর হিসাবে তৈয়া আরম্ভ কর, যা। যাবলে কইছো নাই? দুবরি, এবার তোর পাল, যা। যাবলে কইছো না তোক? সদাগর দেউতা, মাফ করে দিও। তোর কোনো কথা আমি শুনিব নোখোজো। যে আদেশ করছো তাক পালন কর, যা। সদাগরের আদেশ, সিহতি নমনাকৈ থাকে কেনেকৈ? এজনী এজনীকৈ ছজনী ঘৈণীয়েকে এৱা সূতাৰ ওপৰ দি গৈ সূতা ছিঙি গাঁতত পৰি মৰি থাকে। কেৱল কমলা মানে সৰুজনী নপৰিল। তাই সাত বাৰ এৱা সূতাৰ ওপৰ দি অহা যোৱা কৰিলে। তাই কিয় বাচিল আইতা? অ, তই পাহৰিলি হবলা মই না? শুন, এই সাতোজনীৰ ভিতৰত তৰাক তাইহে বেছিকৈ মৰম কৰিছিলে, আৰু তৰাক যে সতিনীয়ে সতে মুদৈক বেচিছিলে তাই গমেই পোৱা নাছিলে। তৰা, তারপর সদাগরে তরা আর কমলার সুতরাং সুখের দিন কটাবলে ধরলে। তারপর আমারও কাপড় কানি কলা হল, আমিও ঘরলে গুছি আহিল। শিলনী জিয়েকর সাধু কুমাৰৰে যি শিলনীয়ে নি তুলিলে অতি যতন কৰি। শিলনী জিয়েকর সাধু, শিলনী জিয়েকর সাধু, শিলনী জিয়েকর সাধু।